এয়া ৰাজপৰ শ্লোকীতা যিসকল এইদৰে বিমোহ হৈ পৰে তেওঁলোক আসুৰিক আৰু নাস্তিক মতৰ প্ৰতি আকৃষ্ট হয় তেনে বিভ্ৰান্ত অৱস্থাত তেওঁলোকৰ মুখ্যৰ আশা তেওঁলোকৰ সকাম কৰ্মসমূহ আৰু জ্ঞানৰ চৰ্চা ব্যৰ্থ হৈ পৰে মহাত্মা নাম ত্ৰিমাম দৈৱীতা ভূতাদীমা ব্যয় সেই পাৰ্থ যিসকলে মহমুক্ত মহাত্মা তেওঁলোক দৈৱী প্ৰকৃতিৰ আশ্ৰিত তেওঁলোকে মোক সৃষ্টিৰ আদি আৰু অব্যয় পৰম পুৰুষ পৰমেশ্বৰ বুলি জানি সম্পূৰ্ণৰূপে মোৰ সেৱা ভক্তিৰ কামত আত্মনিয়োগ কৰে সততম কীৰ্ত মামা নমস্য অন্তঃ মামা ভক্তা নিতুক্ত উপাসতে সদায় মোৰ গুণানুকীৰ্তন কৰি দৃঢ় সংকল্পৰে যত্ন কৰি মোৰ ওচৰত নতশীৰ হোৱা আন যিসকলে জ্ঞান মাৰ্গৰ অনুশীলন কৰি যজ্ঞৰ অনুষ্ঠানত ৰত থাকে তেওঁলোকে পৰমেশ্বৰক অদ্বৈত ৰূপত অথবা বিভিন্ন ৰূপত অথবা তেওঁ বিশ্ব ৰূপতে পূজা কৰে আহম ক্ৰতা আহজ্ঞ স্বধা আহম আহম ঔষধ আহম অগ্নি আহম ভূতম কিন্তু মই বৈদিক যজ্ঞ মই যজ্ঞ মই শ্ৰাদ্ধ তৰ্পণ ময়ে ঔষধ ময়ে মন্ত্ৰ মই যজ্ঞ ঘিউ মই অগ্নি আৰু মই আহুতি যেতিয়ালৈকে ইষ্টদেৱ সাৰথী হৈ শ্বাস প্ৰশ্বাসক ৰক্ষণাবেক্ষণ নকৰে তেতিয়ালৈকে ভজন আৰম্ভ হোৱাই নাই কোনোবাই লাখ চকু মুদি থাকক ভজন কৰি থাকক শৰীৰক তাপ দিয়ক যেতিয়ালৈকে যি পৰমাত্মাক মই ইচ্ছা কৰিছোঁ তেওঁ মই যি স্তৰত আছো সেই স্তৰৰ পৰা উলিয়াই আনি আত্মাৰ অভিন্ন হৈ জাগৃত নকৰে তেতিয়ালৈকে শুদ্ধ মাত্ৰাত ভজনৰ স্বৰূপ বুজি পোৱা নহয় পিতা আহম আশ্ব জগতা মাতা ধাতা পিতা মহা বৈদ্যম পবিত্ৰম ওমকাৰেদা মই এই জগতৰ পিতৃ ময়েই মাতৃ ময়েই ধাৰণ কৰোতা ময়েই পিতামহ ময়েই জ্ঞানৰ বিষয়বস্তু আনক পবিত্ৰ কৰোঁতা আৰু ময়েই ওমকাৰ ধনী ময়েই ঋগবেদ সাম বেদ আৰু যজুৰ্ৱেদ গতি ভাৰ্তা প্ৰভু নিবাসা চৰণ চুৰিতা প্ৰভাৱ প্ৰলয় স্থানম নিধানম বীজম অব্যয় ময়েই গন্তব্যস্থান ভৰণ পোষণ দিওঁতা গৰাকী সাক্ষী বাসস্থান আশ্ৰয় আৰু সুমৃত ময়ে সৃষ্টি আৰু বিনাশ সকলোৰে আধাৰ ভূমি বিশ্ৰামৰ ঠাই আৰু চিৰন্তন বীজ তাপামি আহমা আহম্যায়ে বর্ষ নিগৃহামি উজামি চা অমৃতম চা এবাৰ মৃত্যু আশতঃ আহম অৰ্জুনা হে অৰ্জুন মই তাপ দিওঁ মই বৰষুণ ধৰি ৰাখো আৰু বৰষুণ ঢালিও দিওঁ ময়েই অমৃত আৰু নিশ্চিতভাৱে ময়েই মৃত্যু আত্মা আৰু জৰ পদাৰ্থ সৎ আৰু অসৎ মোৰ মাজতে আছে তামা পাহ পুত পাপা ইষ্টা স্বৰ্গতিম পাৰ্থয়ন্তে তে পুণ্যম আচাৰ্য সুৰেন্দ্ৰ লোকম আশান্তি দিব্যানা দিবি দেৱ ভোগানা যিসকল তিনিও বেদৰ জ্ঞান সম্পন্ন আৰু কোম্ৰস পান কৰোতা তেওঁলোকে স্বৰ্গলোকৰ কামনা কৰি মোক আওপকীয়াকৈ আৰাধনা কৰে পাপৰ পৰা মুক্ত হৈ তেওঁলোকে ইন্দ্ৰলোকৰ পুণ্যভূমিত কৰে আৰু তাতে দেৱতাই লাভ কৰা বিচন্তি এৱম ত্ৰয়ী ধৰ্মম অনুপ্ৰপন্না গতা গাতম কামা কামা লভন্তে তেওঁলোকে সেই বিশাল স্বৰ্গীয়সুখ উপভোগ কৰাৰ পাছত ভাল কাম কৰি লাভ কৰা পুণ্যৰ অৱসান ঘটিলে আকৌ মৰ্তলৈ উভতি আহে এইদৰে তিনিও বেদত প্ৰতিপালিত ধৰ্মৰ অনুষ্ঠান কৰি নিজৰ কামনা চৰিত্ৰাৰ্থ কৰিবলৈ বিচৰা সকলে কেৱল বাৰে বাৰে হোৱা জন্ম আৰু মৃত্যুকে লাভ কৰে এইবাৰ ভগৱান শ্ৰীকৃষ্ণই এই বুলি কৈছে অনন্য চিন্তামুক্ত যিসকলে মোৰ চিন্ময়ৰ ওপৰত ধ্যান কৰি ঐকান্তিক ভক্তিৰে নিৰন্তৰ ভাৱে মোৰেই উপাসনা কৰি থাকে তেওঁলোকৰ নোহোৱা বস্তু লাভ কৰাৰো থকা বস্তু ৰক্ষাৰ ব্যৱস্থা মই কৰো যি অন্ন দেৱতা ভক্তা শ্ৰদ্ধয়া পূৰ্বক হি কৌন্তেয় যিসকলে শ্ৰদ্ধা সহকাৰে আন দেৱতাৰ পূজা কৰে তেওঁলোকেও আচলতে মোৰেই পূজা কৰে অৱশ্যে তাকে ভুল পদ্ধতিৰে কৰে আহম সি সর্ব জ্ঞানা ভোক্তা স প্ৰভু এৱ তো মামা তে সকল যজ্ঞরে একমাত্র ভুক্ত আর গাড়ি গতি সকলে মূরময় স্বরূপ তো চিনি না পায় পতন হয় দেবব্রত দেবান পিতু নি পিতৃব্রতা ভূতান্তি ভূত্যা অপিমামা যিবিলাকে দেৱতাসকলৰ পূজা কৰে তেওঁলোকে দেৱতাসকলৰ মাজতে জন্ম গ্ৰহণ কৰে যিবিলাকে পূৰ্বপুৰুষ পিতৃ সকলৰ পূজা কৰে তেওঁলোকে সেই পূৰ্বপুৰুষসকলৰ ওচৰলৈকে যায় যিবিলাকে ভূত প্ৰেত বিলাকৰ পূজা কৰে তেওঁলোকে সেইবিলাক জীৱৰ মাজতে জন্ম লয় আৰু যিসকলে মোৰ পূজা কৰে তেওঁলোকে মোৰ লগতে বাস কৰিবলৈ পায়

ইয়াত জুহুচী দপস্য হে কৌতে যিহকে কৰা যিহকে খোৱা যিহকে যজ্ঞত আহুতি ৰূপে দিয়া যিহকে আনক দান দিয়া যিহকে ব্ৰত ৰূপে পালন কৰা সেই সকলোবিলাককে মোৰ নামত অৰ্পণ কৰা শুভা শুভ এইবা মু বন্ধনে সন্য়াস্মা বিমুক্তা মা মা উপলসমূহৰ বন্ধনৰ পৰা মুক্তি লাভ কৰিবা সন্য়াস যুগৰ অনুশীলন কৰোতে মোৰ চিন্তাতে মন স্থিৰ কৰি ৰাখিব পাৰিলে তুমি মুখ্য লাভ কৰি মোৰ ওচৰ পাবাহি যিমান দিন আমি জৰজগতত থাকিব লাগিব সিমান দিন আমি কাম কৰিবই লাগিব আমি কাম নকৰাকৈ থাকিব নোৱাৰো গতিকে যদি কাম কৰি কামৰ ফল খিনি কৃষ্ণলৈ অৰ্পন কৰা হয় তেতিয়া তাকে বোলা হয় যুক্ত বৈৰাগ্যৰূপাৰ্থত সন্য়াসৰ ভাৱ লৈ এনেদৰে কৰ্মসমূহ কৰিলে মনৰ দাপোনখন পৰিষ্কাৰ হৈ পৰে আৰু কৰ্ম কৰোতাজনে আধ্যাত্মিক উপলব্ধিৰ ক্ষেত্ৰত ক্ৰমে ক্ৰমে উন্নতি লাভ কৰি শেষত গৈ পৰম পুৰুষ পৰমেশ্বৰৰ ওচৰত নিজকে সম্পূৰ্ণৰূপে সপি দিয়ে এইদৰেই অৱশেষত গৈ তেওঁ মুখ্য লাভ কৰে এই মুক্তিয়ে হল বিশিষ্ট মুক্তি এই মুক্তিৰ ফলত সাধকজন ব্ৰহ্মজ্যোতিৰ লগত এক হৈ নাযায় তাৰ সলনি তেওঁ পৰমেশ্বৰৰ ধামত প্ৰৱেশ কৰে এই কথাকে ইয়াত মামুপশ্যচী কথাষাৰে স্পষ্ট ভাৱে কৈছে ইয়াৰ অৰ্থ হল তুমি মোৰ ওচৰলৈ আহিবা অৰ্থাৎ এইদৰে সদায় ভগৱানৰ বাবে যিজনে সদায় ভগৱানকনো কিদৰে সেৱা কৰিব তাকে চিন্তা কৰি থাকে বা তাৰ বাবে পৰিকল্পনা কৰি থাকে তেওঁকেই এতিয়াই সম্পূৰ্ণৰূপে মুক্ত বুলিব পাৰি ভৱিষ্যতেও যে তেওঁ নিজৰ ঘৰলৈ উভতি যাব ভগৱানৰ ওচৰলৈ উভতি যাব সেই কথা নিশ্চিত কৃষ্ণ যিদৰে সকলো সমালোচনাৰ উৰ্ধত তেনেদৰে সেই ব্যক্তিজনো সকলো জাগতিক সমালোচনাৰ ওপৰত চমা আহাম সাৰ্বভূতে মই কাকো দ্বেষ নকৰো আৰু কাৰো প্ৰতি পক্ষ পাতিতাও নকৰো সকলোৰে প্ৰতি মোৰ দৃষ্টি সমান কিন্তু যিয়ে ভক্তিৰে সৈতে মোৰ ভজনা কৰে তেওঁই মোৰ বন্ধু তেওঁ মোতেই থাকে আৰু ময়ো তেওঁৰ বাবে এজন বন্ধুত যদি কোনো পৰম দৰাচাৰীয়েও অনন্য ভাৱে ভক্তি কৰিবলৈ লয় তেতিয়া তেওঁক সাধু বুলিয়েই ধৰিব লাগিব কাৰণ তেওঁ ভালদৰে একাগ্ৰতাৰ ভাৱ অৱলম্বন কৰিছে কেতিয়াবা অৱশ্যে এনে হোৱাও দেখা যায় যে কৃষ্ণ ভাৱনা সম্পন্ন মানুহ এজনেও সমাজ বা ৰাষ্ট্ৰৰ দৃষ্টিত অত্যন্ত দূষনীয় কাম একোটা কৰি পেলায় কিন্তু তেনে একোটা সাময়িক স্খলনে তেওঁক অযোগ্য কৰি নুতুলে শ্ৰীমদ ভাগৱতত কোৱা আছে যে কোনো এজন মানুহে স্খলন হোৱা স্বত্বেও যদি সৰ্বান্তকৰণেৰে ভগৱানৰ সেৱা ভক্তি কৰি থাকে তেতিয়াহলে তেওঁৰ হৃদয়ত অৱস্থিত ভগৱানে ভক্তজনৰ কলুস আঁতৰাই দিয়ে আৰু তেওঁ কৰা দুখৰ মাৰ্জনা কৰে ভক্তি যুগ সদায়ে অব্যৰ্থ এই শ্লোকত কেৱল জৰবন্ধনৰ প্ৰবল শক্তিৰ ফলত ঘটিব পৰা ঘটনাক্ৰমে হোৱা বেয়া কাম এটাৰ কথাহে কোৱা হৈছে শক্তি মানেই হল কম বেছি পৰিমানে মায়া শক্তিৰ বিৰুদ্ধে ঘোষিত এখন যুদ্ধ ক্ষিপ্ৰা ভাতী ধৰ্মাত্মা শান্তি নিকস্বতী কন্তেয়া প্রতি জানি হি নামে ভক্ত প্রণ্যতি শীঘে ধর্মাত্মা হয়ে পড়ে আর স্থায়ী শান্তি লাভ করে হে কন্তেয় তুমি এই বলে দৃঢ়তরে ঘোষণা করা যে মূর ভক্ত বিনাশ নহয় মাী পার্থিতা ইয়ে অপি সুপাপা শ্রিয়া বৈশ্য শুদ্রা তে অপি পারি হে পাৰ্থ যিসকলে মোৰ ওচৰত আশ্ৰয় লয় তেওঁলোক নিজ যুনি জাতৰ হয় তিৰোতা বৈশ্য আৰু শুদ্ৰ বনোৱা হলেও পৰম লক্ষ্য স্থান পাবগৈ পাৰে কিম পুনা ব্ৰাহ্মণা পুণ্যাস ভক্ত ৰাজ্যম আশুখাম লৌকাম ইমাম প্ৰাপ্য ভতাম এই কথা পুণ্যবান ব্ৰাহ্মণসকল ভক্তসকল আৰু ঋষিতুল্য ৰজাসকলৰ ক্ষেত্ৰত কিমান যে অধিক পৰিমাণে প্ৰযোজ্য গতিকে অনিত সুখীন পৃথিৱীখনলৈ অহাৰ পাছত তুমি মোক ভক্তি কৰিবলৈ লোৱা চতুৰ্থ অধ্যায়ত শ্ৰীকৃষ্ণই কৈছিল চাৰি বৰ্ণৰ ৰচনা ময়ে কৰিলো প্ৰশ্ন হয় তেতিয়াহ'লে মনুষ্যক চাৰি জাতিত ভাগ কৰিলে নে উত্তৰ নহয় গুণ অনুসৰি কৰ্ম একমাত্ৰ যজ্ঞৰ প্ৰক্ৰিয়া আহে সেই এই যজ্ঞ কৰাজন চাৰি প্ৰকাৰৰ হয় প্ৰৱেশৰ সময়ত এই যজ্ঞকৰ্তা ক্ষুদ্ৰ হয় আৰু অলপ যজ্ঞ কৰাৰ ক্ষমতা যেতিয়া আহি গল আত্মিক সম্পত্তিৰ সংগ্ৰহ হব ধৰিলে এই যজ্ঞকৰ্তা বস হৈ গল ইয়াতকৈ উন্নত হলে প্ৰকৃতিৰ তিনিও গুণক কাটিব পৰা ক্ষমতা আহিব সেই সাধক ক্ষত্ৰিয় শ্ৰেণী হল আৰু যেতিয়া এই সাধকৰ স্বভাৱত ব্ৰহ্মত প্ৰৱেশ দিব পৰা যোগ্যতা সোমাল তেতিয়াই তেওঁ ব্ৰাহ্মণ হলা মায়ী মামা নমস্কৰো মাম এইব এই শষিউক্তা এব আত্মা ন মদপৰায়ণা তোমাৰ মনটো সদায় মোৰ চিন্তাতে নিমগ্ন কৰি ৰখা মোৰ ভক্ত হোৱা মোক পূজা কৰা মোক নমস্কাৰ কৰা সম্পূৰ্ণৰূপে মোৰ প্ৰতি অনুৰ্ত হৈ থাকিলে তুমি নিশ্চিতভাৱে মোৰ ওচৰলৈ উভতি আহিব পাৰিবা যেতিয়া তামসী গুণে কাৰ্য কৰি থাকে ৰজুগুণ অলপ থাকে চাৰিওফালৰ পৰা বাধা বিঘিনি বিৰোধ প্ৰতিৰোধ হৈ আছে এনে ব্যক্তি কলি যুগৰ তেওঁ ভজন কৰিব নোৱাৰো আপুনি বেলেগে আছে কৃষ্ণও বেলেগে আছে তেতিয়ালৈকে যুগ ধৰ্ম থাকিবই সাধনাৰ আৰম্ভণি হলেই যুগৰ পৰিৱৰ্তন হৈ যায় ৰজুগুণ ক্ৰমে ক্ষীণ হৈ যায় সত্যগুণ তেতিয়া স্বভাৱত হৰ্ষ আৰু ভয় দুয়োটাই অনুভৱ কৰে তেতিয়া সেই সাধক দ্ৰাপৰৰ অৱস্থাত আহি যায় ক্ৰমশ সত্যগুণৰ প্ৰধানতা কৰ্মত আহিব ধৰে তেনেকৈ ক্ৰেতা যুগত ত্যাগৰ স্থিতি থকা সাধকে বহুতো যজ্ঞ কৰে যজ্ঞ শ্ৰেণীবদ্ধ জপ হয় যাৰ উঠা নমা শ্বাস প্ৰশ্বাসৰ ওপৰত আছে তাৰ কৰাৰ জপ কৰাৰ ক্ষমতা থাকে যেতিয়া মাত্ৰ সত্যগুণ বাকী থাকে বিষমতা নাইকিয়া হৈ যায় সমতা আহি যায় এইটো কৃতযুগ অথবা কৃতাৰ্থ যুগ অথবা সত্য যুগৰ প্ৰভাৱ হয় সেই সময়ত সকলো যুগীয়েই বিজ্ঞানী হয় ঈশ্বৰৰ লগত মিলোতা হয় স্বাভাৱিক ধ্যান কৰাৰ ক্ষমতা তেওঁলোকৰ থাকে বিবেকীজনে যুগ ধৰ্মৰ উঠানমা মনতে বুজি পায় মনৰ নিৰোধৰ বাবে অধৰ্মক পৰিত্যাগ কৰি ধৰ্মত প্ৰবৃত্ত হয় নিৰুদ্ধ মনৰো বিলয় হ'লে যুগৰ লগে লগে কল্পৰো অন্ত হৈ যায় পূৰ্ণতাত প্ৰৱেশ কৰাই কল্পও শান্ত হৈ যায় এয়াই প্ৰলয় যেতিয়া প্ৰকৃতি পুৰুষত বিলীন হৈ যায় ইয়াৰ পাছত মহাপুৰুষৰ যি অৱস্থা সেয়াই তেওঁৰ প্ৰকৃতি তেওঁৰ স্বভাৱ হৰে কৃষ্ণ আজিলৈ ইমান